আপোনাৰ বাবে এইবাৰৰ প্ৰত্যাহ্বান হ'ল 30 দিনৰ জাৰ্ণেলিং চেলেঞ্জ। জাৰ্ণেলিং মানে আপোনাৰ মনৰ কথাবোৰ কোনোবা এঠাইত লিখি যোৱা, মনৰ বিভিন্ন ধৰণৰ কথাবোৰ, আৱেগবোৰ, অনুভূতিবোৰ, চিন্তাবোৰ, লক্ষ্যবোৰ আপুনি কোনোবা এঠাইত লিখি যোৱা। আপুনি নোটবুক এটা, ডায়েৰী এটা বা আনকি নিজৰ মোবাইল ফোন, টেবলেট বা কম্পিউটাৰতো সেয়া লিখিব পাৰে। কিন্তু আপুনি সেয়া কিয় কৰিব লাগে, জাৰ্ণেলিং কৰিলে আপোনাৰ কি লাভ হ'ব চাওঁ। ষ্ট্ৰেছ কমি যাব। আপুনি যেতিয়া নিজৰ অনুভৱবোৰৰ কথা লিখিব তেতিয়া আপোনাৰ সকলোবোৰ উদ্বিগ্নতা, হতাশা, দুখ, কষ্ট, যন্ত্ৰণা আদিৰ কথা আপুনি জাৰ্ণেলখনত লিখিব পাৰিব। তাৰ ফলত আপোনাৰ ষ্ট্ৰেছ কমি যাব। আপোনাৰ যদি ক'বলৈ কোনো নাই বা কাৰো আগত আপুনি সেইবোৰ কথা ক'ব নিবিচাৰে তেন্তে আপুনি জাৰ্ণেলখনত সেই সকলোবোৰ কথা লিখিব পাৰে। ছেল্ফ ৰিফ্লেক্ট বা আত্ম প্ৰতিবিম্ব চোৱাৰ সুবিধা। নিজৰ বিষয়ে ছেল্ফ ৰিফ্লেক্ট কৰিবলৈ ই সহায় কৰিব। আমি বহু সময়ত গমেই নাপাওঁ জীৱনটো কোনফালে গৈ আছে, কেতিয়াবা ই বহুত স্পীডত গৈ থাকিব পাৰে। জাৰ্ণেলখনে আপোনাক সহায় কৰিব নিজৰ বৰ্তমান অৱস্থাৰ বিষয়ে জনাত, যাতে আপুনি যি কৰিবলগীয়া আছে সেয়া কৰিব পাৰে। ই আপোনাক অলপ সময় ৰৈ কথাবোৰ ভালদৰে জুকিয়াই চাবলৈ সুবিধা দিয়ে। আত্মসচেতনতা বাঢ়িব। আপুনি জাৰ্ণেলখনত নিজৰ বিষয়ে নানা কথা লিখে, নিজৰ মনৰ অৱস্থা, চিন্তাবোৰ, অনুভৱবোৰ, ভয়, উদ্বেগ আদি নানা কথা তাত থাকে। ফলত আপুনি নিজৰ বিষয়ে আগতে নজনা বহু কথা জানিব পাৰে। নিজৰ আত্মসচেতনতা লাভ কৰাৰ বা বঢ়োৱাৰ ই এটা খুব ভাল সুবিধা। আপোনাৰ মাইণ্ডফুলনেছ বাঢ়িব। মাইণ্ডফুলনেছ আৰু সুখৰ মাজত এটা গভীৰ সম্পৰ্ক আছে। অতীতৰ হতাশা আৰু ভৱিষ্যতৰ উদ্বেগবোৰে বৰ্তমানৰ সময়ত সন্মুখত সিহঁতৰ সুখ হেৰুৱাই পেলায় আৰু আপুনি বৰ্তমান সময়ত বেছি ভালদৰে জীয়াই থাকিব পৰা হয়। লক্ষ্যবোৰ লাভ কৰাত সহায় কৰে। আপোনাৰ সপোনবোৰ, লক্ষ্যবোৰ, উচ্চাকাংক্ষাবোৰ আপুনি নিজৰ জাৰ্ণেলখনত লিখে। এনেদৰে লিখি ল'লে ই আপোনাক সহায় কৰে কথাবোৰ মনত ৰখাত আৰু সেইবোৰক লিখা কামটোৱে এই কথাবিলাক, লক্ষ্যবিলাকক আপোনাৰ মনত দৃঢ় কৰি তোলে। আপুনি সেইবোৰ মাজে সময়ে উলিয়াই চাব পাৰে যে ভবামতে কামবোৰ হৈছে নে নাই, আপুনি কৰিছে নে নাই। ইমোশ্যনেল ইণ্টেলিজেঞ্চ বঢ়াব। ইমোশ্যনেল ইণ্টেলিজেঞ্চ হ'ল আপোনাৰ আৱেগবোৰ জনা, বুজা আৰু মেনেজ কৰা। জাৰ্ণেলিঙে আপোনাৰ আত্মসচেতনতা বঢ়োৱাৰ লগতে আৱেগবোৰৰ লগত আপোনাৰ চিনাকি কৰাই দিয়ে। ই তেনেদৰে আপোনাৰ এম্পেথি বঢ়োৱাটো সহায় কৰে। এই সকলোবোৰ কথাই আপোনাৰ ইমোশ্যনেল ইণ্টেলিজেঞ্চ বঢ়াই তুলিব। এতিয়া কথাটো হ'ল এই জাৰ্ণেলিং কেনেকৈ কৰিব পাৰি। আপুনি হাতেৰে লিখিব পাৰে বা নিজৰ কম্পিউটাৰ বা টেবলেট আনকি মোবাইল ফোনটোও ব্যৱহাৰ কৰিব পাৰে। আপুনি যিদৰে লিখি স্বাচ্ছন্দ্য অনুভৱ কৰে, যিদৰে ভাল পায় লিখি, তেনেদৰে লিখিব। কম্পিউটাৰ, টেবলেট বা মোবাইল হ'লে আপুনি নোট টেকিং এপ এটা বা ডায়েৰী এপ এটা ব্যৱহাৰ কৰিব পাৰে। যদি হাতেৰে লিখি আপুনি বেছি ভাল পায় তেনেহ'লে পচন্দৰ এটা নোটবুক লৈ লওক। তাত ওপৰত তাৰিখ আৰু দিনটো লিখি লওক আৰু তাৰপিছত তাত নিজৰ লিখিবলগীয়া কথাবিলাক লিখি যাওক। কিন্তু জাৰ্ণেলিং কৰোঁতে কি কি লিখিব, জাৰ্ণেলখনত কি কি কথা লিখিব, আপোনাৰ মনত যিবিলাক চিন্তা চলি আছে সেইবোৰৰ কথা লিখিব পাৰে। মনত চলি থকা আৱেগবোৰৰ কথা লিখিব পাৰে। মনটো যদি বেয়া লাগি আছে বা ভাল লাগি আছে, কিয় লাগি আছে, সেই কথাবোৰ লিখিব পাৰিব। আপোনাৰ মনত হৈ থকা অনুভৱবোৰৰ কথা লিখিব পাৰে। আপোনাৰ লক্ষ্যবোৰৰ কথা লিখিব পাৰে। আপুনি কি কি কথাৰ বাবে কাৰ কাৰ ওচৰত কৃতজ্ঞ সেয়া লিখিব পাৰে। আপোনাৰ মনলৈ অহা আন যিকোনো কথা আপুনি এই জাৰ্ণেলখনত লিখিব পাৰে। আৰু জাৰ্ণেল লিখা কামটো আপুনি ৰাতিপুৱা কৰিব পাৰে। যদি আপোনাৰ ৰাতিপুৱা মৰ্ণিং ৰিচুৱেল আছে, জাৰ্ণেলিঙক আপুনি তাৰ অন্তৰ্ভুক্ত কৰি ল'ব পাৰে। অথবা যদি সেয়া কৰিব নিবিচাৰে, ৰাতি শোৱাৰ ঠিক আগতে সেই সময়তো আপুনি আপোনাৰ জাৰ্ণেল লিখা কামটো কৰিব পাৰে, অৰ্থাৎ জাৰ্ণেলিং কৰিব পাৰে। আপোনাৰ যেতিয়াই ভাল লাগে, যেতিয়াই সময় পায় তেতিয়াই কৰিব পাৰিব। মাত্ৰ মনত ৰাখিব, আজি যদি আৰম্ভ কৰিছে একেৰাহে, মাজত এদিনো গেপ নিদিয়াকৈ আপুনি সেয়া 30 দিন কৰি থাকিব। এয়া যিহেতু 30 দিনৰ চেলেঞ্জ, গতিকে জাৰ্ণেলিংটো আৰম্ভ কৰিলে আপুনি 30 দিন একেৰাহে জাৰ্ণেলিং কৰিব, সেয়া হ'ল আপোনাৰ বাবে চেলেঞ্জ। আপুনি
এই চ্যালেঞ্জটো ল'বলৈ সাজুনে?